গুৱাহাটীৰ পিছত এইবাৰ যোৰহাটতো ডিম্পী আৰু মঞ্জিতৰ ভাইৰেল হোৱা স্পাইৰেল পটেটো। বলক তেনেহ'লে আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ। হেল্ল' এভৰিৱান, মই আহিছোঁ আজি স্পাইৰেল পটেটো খাবলৈ। যিহেতু ইমানৰ মুখতে শুনি আছিলোঁ, দেখি আছিলোঁ স্পাইৰেল পটেটোৰ কথা, আৰু সেয়ে যেতিয়া গম পালোঁ যে আমাৰ যোৰহাটতো বোলে আহি গ'ল ভাইৰেল হোৱা স্পাইৰেল পটেটো, তেনেহ'লে নহাকৈ পাৰোঁনে বাৰু? যিহেতু মই যোৰহাটৰ আৰু যোৰহাটৰে এহাল মৰম লগা কাপলে এই স্পাইৰেল পটেটো লৈ আহিছে, কেনেকৈ নহাকৈ পাৰোঁ? গুচি আহিলোঁ আৰু স্পাইৰেল পটেটো খাবলৈ। এতিয়া আমাৰ যোৰহাটত মাত্ৰ দুটা বস্তু ট্ৰেণ্ডত চলিব, কি কওকচোন? এখন হ'ল আমাৰ যোৰহাটৰ উৰণীয়া সেতু আৰু এয়া হৈ গ'ল স্পাইৰেল পটেটো। এই দুটা এতিয়া যি দেখিছোঁ খুব ট্ৰেণ্ডত চলি আছে। মানস আৰু মনীষাৰ স্পাইৰেল পটেটো দেখি ময়ো ঘৰত ট্ৰাই কৰিছিলোঁ। যিহেতু যোৰহাটৰ পৰা গুৱাহাটী ইমান দূৰ, খোৱাৰ চাগে সৌভাগ্য নহ'বই বুলি। কিন্তু চুৰি এখন লৈ এনেকৈ আলু কটা মোৰ বাবে কিন্তু সম্ভৱ নহয় দেই। তাৰপিছত আকৌ এখন ডাঙৰ কেৰাহীত এগালমান তেলৰ মাজত পেলাই দিয়া, সেইটোতো আৰু অসম্ভৱ, কাৰণ বস্তুৰ যিহে দাম। এতিয়া আৰু টেনচন নাই, যেতিয়াই মন যায় তেতিয়াই খাব পাৰি, কাৰণ যোৰহাটতো আহি গ'ল সেই যে ভাইৰেল হোৱা স্পাইৰেল পটেটো, নহয়নে? মানুহৰ অপেক্ষা দেখি এটা কথা বুজিছোঁ, নতুনত্ব আহিলে সকলোৱে খুব হেঁপাহেৰে আদৰি লয়। এয়াই হ'ল আমাৰ অসম, আৰু এয়াই হ'ল আমাৰ অসমৰ মানুহৰ মৰম। সদায় এনেকে থাকক। এতিয়া হয়তো বহুতেই ক'ব যে এটা আলু 50 টকাৰে খাইছে, কিন্তু মই যিমান দেৰি অপেক্ষা কৰিলোঁ আৰু তেওঁলোকক যি দেখিলোঁ, ইমান দেৰি তাতে ইমান গৰমত এনেকৈ গেছৰ ওচৰত ৰৈ থকাটো ইমান সহজ নহয় দেই। মেইন বস্তুটো এইটোৱে, লৈ যাওঁ নেকি ঘৰলৈ? ময়ো খাম, আপোনালোককো খুৱাম। এই বস্তুটো হ'লে আমি ঘৰতে বনাব পাৰোঁ, হয়নে? নহয় নহয়, ইয়াতো বহুত কিবা কিবি আছে, তেওঁলোকৰ মচলা, ছিক্ৰেট মচলা, ঢেৰ কিবা কিবি। অপেক্ষাৰ অন্তত আহি গ'ল ভাইৰেল হোৱা স্পাইৰেল পটেটো, আৰু এয়া গৈছে মোৰ মুখত। সোৱাদৰ কথা কি ক'ম, সকলোৰে সোৱাদ বেলেগ বেলেগ। আহিব খাব, যিহেতু যোৰহাটৰ মৰম লগা কাপল এহালে খুলিছে, তেনেহ'লে সকলোৱে সঁহাৰি জনাবলৈ আমি এপাক হ'লেও তেওঁৰ ওচৰলৈ আহিব লাগে, কাৰণ আমি যিমান আহিম, আমি তেওঁলোকক যিমান উৎসাহ দিম, তেওঁলোকে সিমান সাহস পাব, নহয়নে? স্পাইৰেল পটেটোৰ সোৱাদটো বাৰু নতুনকৈ ল'লোঁ, কিন্তু ইয়াত আগৰে পৰা থকা সোৱাদবোৰো আমি ল'ব লাগে, নহয়নে? কাৰণ চাওক, প্ৰত্যেকটো বস্তুৰ সোৱাদ বেলেগ বেলেগ। স্পাইৰেল পটেটোৰ সোৱাদ বেলেগ, ইয়াত থকা ফুচকাৰ সোৱাদ বেলেগ, ইয়াত থকা আইচক্ৰীমৰ সোৱাদ বেলেগ, এইখিনি চাগে মই নক'লেও হ'ব। তো সকলোকে সমানে সঁহাৰি জনোৱাটো সেয়া হ'ল আমাৰ হাতত, নহয়নে? শেষত সকলোলৈ মোৰ শুভেচ্ছা থাকিল। নতুনকৈ অহা স্পাইৰেল পটেটো আৰু তাৰ আগৰ পৰাই থকা বিভিন্ন ধৰণৰ সোৱাদবোৰলৈ সকলোৱে আগবাঢ়ি যাওক, কাৰণ তেওঁলোকে আগবাঢ়ি যোৱা মানে অসম আগবাঢ়ি যোৱা, আৰু অসম আগবাঢ়ি যোৱা মানে আমি আগবাঢ়ি যোৱা, নহয়নে? মইতো বাৰু ভিডিঅ'টো আপোনালোকলৈ বুলি আগবঢ়ালোঁ, আপোনালোকেও আপোনালোকৰ দায়িত্ব কৰি দিব, মানে শ্বেয়াৰ এটা এটা কৰি দিব দেই।